পুনৰ স্বাগতম জনাইছো। কাইলৈ দিনটো হ'ব জাগিৰো তথা সমগ্র অসমবাসীৰ বাবে এটা ঐতিহাসিক দিন, কিয়নো কাইলৈ ভূমি পূজন হ'ব জাগিৰোডত স্থাপন হ'বলগীয়া টাটা ছেমিকণ্ডাক্টৰ প্রকল্পৰ। মুখ্যমন্ত্রী ড০ হিমন্ত বিশ্ব শর্মাই ভূমি পূজন কৰিব ছেমিকণ্ডাক্টৰ প্রকল্পৰ। ইতিমধ্যে মুঠ 517.27 বিঘা ভূমি 60 বছৰৰ বাবে টাটা গ্ৰুপক লীজত দিয়াৰ বাবে সম্পন্ন হৈছে চুক্তি। 2026 চনৰ ভিতৰতে টাটাই এই প্ৰকল্প আৰম্ভ কৰিব ছেমিকণ্ডাক্টৰ প্ৰস্তুতৰ কাম। এই প্ৰকল্প নিৰ্মাণত ব্যয় হ'ব 27,000 কোটি টকা আৰু এই প্ৰকল্পত প্ৰতিদিনে উৎপাদন হ'ব 48 মিলিয়ন চিপছ। তদুপৰি এই প্ৰকল্পত প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে নিযুক্তি লাভ কৰিবলৈ সক্ষম হ'ব প্ৰায় 30,000 নিবনুৱা যুৱক যুৱতীয়ে। ইতিমধ্যে প্ৰায় সম্পন্ন হৈছে ভূমি পূজন অনুষ্ঠানৰ প্ৰস্তুতি। হয়, কাইলৈৰ দিনটো জাগিৰোডবাসীৰ বাবে হ'ব এক ঐতিহাসিক দিন। আচলতে কেৱল জাগিৰোডবাসী বুলিয়েই নহয়, সমগ্ৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলবাসীৰ বাবে কাইলৈৰ দিনটো হ'ব অতি গুৰুত্বপূৰ্ণ আৰু ঐতিহাসিক দিন, কিয়নো কাইলৈ জাগিৰোডত যি প্ৰস্তাৱিত যি টাটা ছেমিকণ্ডাক্টৰ প্ৰকল্প, সেই প্ৰকল্পৰ ভূমি পূজন হ'ব আৰু মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাই এই যি ভূমি পূজন অনুষ্ঠান, এই অনুষ্ঠানত উপস্থিত থাকিব। আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ জাগিৰোডৰ যি কাগজ কলৰ ভূমি, সেই ভূমিত যি ভূমিত যি টাটাৰ ছেমিকণ্ডাক্টৰ প্ৰকল্প নিৰ্মাণৰ কাম আৰম্ভ হ'ব। আৰু ইয়াত দেখা গৈছে কাইলৈ যিহেতু ভূমি পূজন হ'ব আৰু এই ভূমি পূজনক কেন্দ্ৰ কৰি আচলতে যি প্ৰস্তুতি, ভূমি পূজনৰ যি প্ৰস্তুতি, সেই প্ৰস্তুতি ইতিমধ্যে প্ৰায় সম্পন্ন হৈছে। আমিও মানে কালিৰ দিনটো বিশেষ আগ্ৰহেৰে ৰৈ আছোঁ, কাৰণ জাগিৰোডবাসী হৈছে খুবেই গৌৰৱান্বিত। কালি অসমৰ এটা সৰ্ববৃহৎ উদ্যোগ স্থাপন হ'ব গৈ আছে আৰু ভূমি পূজন, আৰু সেই অনুষ্ঠানটো স্বয়ং মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ এই অঞ্চললৈ আহিব আৰু আমি তাৰ কাৰণে সদায় গৌৰৱান্বিত। আৰু এই টাটাৰ প্ৰজেক্ট সকলো বিষয়কৰ্মীলৈ আমি ধন্যবাদ জনাইছোঁ, তেওঁলোকে আমাৰ এই অনুষ্ঠান, আমাৰ সেই জেগা সৰু পিছপৰা জেগাখিনিত আগবঢ়াই নিবলৈ তেওঁলোকে আহিছে। আৰু আমিও জাগিৰোডবাসী হিচাপে আমি তেওঁলোকক প্ৰতিশ্ৰুতি দিছোঁ, যিমানখিনি পাওঁ আমি আমাৰ সহযোগী হিচাপে আমাক আগুৱাই নিবলৈ তেওঁলোকক আমিও সহযোগ কৰিম। আৰু দুই নম্বৰতে আমাৰ সন্মানীয় বিধায়ক মন্ত্ৰী তেখেতক ধন্যবাদ জনাইছোঁ, এই অনুষ্ঠানটো তেওঁ আগুৱাই অনাৰ কাৰণে সম্ভৱ হৈছে আৰু সেইবাবে তেখেতক আমি জাগিৰোডবাসী হিচাপে প্ৰথমে তেখেতক ধন্যবাদ জনাইছোঁ। হয়, নিশ্চয় প্ৰায় 27,000 কোটি টকাৰ ব্যয় সাপেক্ষে আচলতে এই যি টাটাৰ যি ছেমিকণ্ডাক্টৰ প্ৰকল্প, সেই প্ৰকল্পৰ কাম ইতিমধ্যে আৰম্ভ হৈছে আৰু প্ৰায় 30,000 শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে এই যি টাটা প্ৰকল্প, সেই প্ৰকল্পত সংস্থাপন লাভ কৰিব। আৰু মহাৰাষ্ট্ৰত পুনৰ ব্যস্ত ৰাজপথত খহি পৰিল প্ৰকাণ্ড হৰ্ডিং। প্ৰতিকূল বতৰৰ মাজতে থানেৰ কল্যাণৰ শাহজান চকত এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে। প্ৰকাণ্ড হৰ্ডিং খহি পৰাৰ ফলত 3খনকৈ বাহনৰ ক্ষয় ক্ষতি হৈছে আৰু এই ভয়ংকৰ ঘটনাটোৰ কেইবাজনো লোক আহত হোৱাৰ আশংকা কৰা হৈছে। ব্যস্ত ৰাজপথত হৰ্ডিং খহি পৰা কিষণকাৰী দৃশ্য এটা এয়া চাওক চি চি টিভিত ধৰি ৰাখিলে। চলিত বৰ্ষৰে মে মাহত যিটো ঘটনা ঘটিছিল ভাটকোপাৰত, য'ত হৰ্ডিং খহি পৰাৰ ফলতে 17গৰাকীকৈ লোকৰ মৃত্যু ঘটিছিল, 3 মাহৰ ভিতৰতে মহাৰাষ্ট্ৰত পুনৰ সংঘটিত হৈছে অনুৰূপ ঘটনা এটা। টিউশ্যন শিক্ষয়িত্ৰীৰ ৰূপত এইবাৰ ড্ৰাগছ সৰবৰাহকাৰী। হাইস্কুলৰ শিক্ষাৰ্থীক নিচাযুক্ত টেবলেট খুৱাই অচেতন কৰাৰ অভিযোগ এগৰাকী টিউশ্যন শিক্ষয়িত্ৰীৰ বিৰুদ্ধে আমিনগাঁৱত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো। নিচাযুক্ত টেবলেট খুৱাই 7গৰাকী শিক্ষাৰ্থীক অচেতন কৰিছিল টিউশ্যনৰ শিক্ষয়িত্ৰীগৰাকীয়ে। অসন্তুষ্ট 3গৰাকী শিক্ষাৰ্থীক ভৰ্তি কৰোৱা হৈছে বৰ্তমান জি এম চি এইচত। দীৰ্ঘদিন ধৰি শিক্ষাৰ্থীসকলক ভয় ভাবুকিৰে টিউশ্যনৰ শিক্ষয়িত্ৰীগৰাকীয়ে নিচাযুক্ত টেবলেট খোৱাৰ অভিযোগ আহিছে। আমিনগাঁও আৰক্ষী চকীত ভুক্তভোগী ৰেজাহাৰৰ পিছতে আটক কৰিছে অভিযুক্ত টিউশ্যন শিক্ষয়িত্ৰীগৰাকী।
হয় যি সময়ত ডাক্সৰ বিৰুদ্ধে চৰকাৰে কঠোৰ পদক্ষেপ লৈছে সেই সময়তে এক ভয়ানক সত্য পোহৰ লৈ আহিছে। আমিনগাঁৱত হাইস্কুল পৰ্যায়ৰ শিক্ষাৰ্থীসকলৰ মাজত ডাক্সৰ বেহা মেলি দিছে আৰু সেয়া কৰিছে প্ৰাইভেট টিউচন কৰা এগৰাকী শিক্ষয়িত্ৰীয়ে। তেওঁৰ নিজ বাসভৱনত টিউচন কৰাৰ চলৰে কণ কণ শিশুসকলৰ মাজত ডাক্সৰ টোপোলা তুলি দিছে আৰু ডাক্সৰ টেবলেটৰ জৰিয়তে তেওঁলোকক অচেতন কৰা তথ্য সম্প্ৰতি পোহৰ লৈ আহিছে। কেইবাটাও প্ৰায় নগৰাকীকৈ শিক্ষাৰ্থীক এনেদৰে অচেতন কৰিছিল আৰু ইয়াৰ অচেতনৰ আয়ত অন্তৰত কিবা আনৰ ইচ্ছ থাকিব পাৰে আৰু এক ভয়ানক কথা পোহৰ লৈ আহিছে আমিনগাঁৱত। আৰু আমিনগাঁৱৰ হাইস্কুল পৰ্যায়ৰ শিক্ষাৰ্থীক ড্ৰাগছ খুৱাইছে, ড্ৰাগছত আসক্ত কৰাইছে এগৰাকী প্ৰাইভেট টিউচন কৰা শিক্ষাৰ্থীয়ে। হয়, আমাৰ ল'ৰাখিনি সাতজন ল'ৰা ছোৱালী টিউচনত যায়, টিউচনত গৈ কিনে মানে ৰাতিপুৱাও টিউচন কৰে, আবেলিও টিউচন কৰে আৰু বাকী আগৰ পৰা কৰি আহিছে এনেকুৱাকৈ। আমি ভাবিছোঁ, আমি গৈছিলোঁ মাষ্টৰনীৰ ঘৰত, তেতিয়া ধুনীয়াকৈ পঢ়াইছে, আমি যাওঁতে যেতিয়া ভালকৈ পঢ়াই আছে, ডাইনিঙত বহাই গোটেইকেইজনক পঢ়াই আছে, আমি চাই আহিছোঁ তেতিয়া ঠিকেই আছিলে। তাৰপিছত লাহে লাহে তাৰমানে সিহঁতক জুচৰ লগত কিবাৰ লগত জুচ চুচ খাব দিয়ে বোলে, এতিয়া কৈছে ল'ৰাবিলাকে সঁচা কথা, যিকেইজন ল'ৰা ছোৱালী আছে এতিয়া সঁচা কথা কৈছে, আগৰ পৰা কোৱা নাছিলে। তাৰপিছতে আৰু আগতে বোলে এদিন টেবলেট খাব দিছে, সেইটো আমি গমেই নাপাওঁ, বাচ্চা কোৱা নাই। যেতিয়া 31 তাৰিখে ৰাতিপুৱা টিউচন কৰি অহাৰ পিছত আবেলি যেতিয়া টিউচন কৰিব গৈছে 6টা বজাত, ৰাতিপুৱা টিউচনত 9টাত গৈ ছোৱালী দুজনীক 12টাত পঠাই দিছে, ল'ৰা 5জন ছোৱালী দুজনী, ছোৱালী দুজনীক পঠিয়াই দিছে 12টা বজাত। তাৰপিছত ল'ৰাকেইজনক ৰাখিছে 8টালৈকে, তাৰপিছত 8টা নে 2টা বজাত আহিব দিছে, আহিব দি তেতিয়া আকৌ 6টা বজাত টিউচনত গৈছে, 6টা বজাত টিউচনত যোৱাৰ পিছত 6টা। গাখীৰৰ মূল্য বৃদ্ধি এফালে, তাৰ মাজতে মহানগৰীত গাখীৰৰ নামত বিক্ৰী হৈছে বৰবিহ। গুৱাহাটীত গৰু গাখীৰৰ নামত অসাধু ব্যৱসায়ীয়ে বিক্ৰী কৰিছে কেনেকৈ ভেজাল পাউডাৰ গাখীৰ, আমি এই মুহূৰ্তত দৃশ্য আপোনালোকক দেখুৱাম। গোপালক সন্থাৰ বেনাৰ লগাই থৈছে গুৱাহাটীত তেনেকৈ ভেজাল গাখীৰ বিক্ৰী কৰিছে, পানীত পাউডাৰ মিলাইছে আৰু এই পানীত পাউডাৰ মিহলাই গাখীৰ বুলি সেয়া বিক্ৰী কৰিছে। গ্ৰাহকক ৰাম ঠগন দি আহিছে, পানীৰ পাউডাৰ গাখীৰ এনেকৈ মিহলাই থকা অৱস্থাতে হাতে লোটে ধৰা পৰা পেলালে অসাধু ব্যৱসায়ী। ধৃত অসাধু ব্যৱসায়ীজনৰ নাম হৈছে সন্তোষ কুমাৰ। অৱশ্যে ঘটনাস্থলীৰ পৰা পলান কৰিলে গোপাল ছেত্ৰী নামৰ আন এটা ভেজাল গাখীৰ বিক্ৰেতা। হাতে লোটে এজন ব্যৱসায়ীক আটক কৰি আৰক্ষীক গতাই দিছে ৰাইজে। পল্টন বজাৰৰ বিজুলী ভৱনৰ সন্মুখতে ৰাইজে কৰাত্ত কৰিলে আৰক্ষীক গতাই দিছে এই অসাধু ব্যৱসায়ীজনক। আমচিং যোৰাবাটৰ গোপালক সন্থাৰ বেনাৰ লগাই লৈ একাংশই মহানগৰীত বিক্ৰী কৰিছে ভেজাল গাখীৰ। আজি কি হৈছিলে কওকচোন অকণমান। আজি ঠিক 9:30 বজাত এখন অটো আহিছিলে, ৰখে ৰঙা অটো, এখন চৰাই আহি আহি ইয়াতে গাড়ীখন আহি ৰখি পেলাই সিহঁতে কিবা এটা কৰে, গাখীৰ অফিচৰ গাখীৰৰ কেন কিছুমান থাকে আৰু কিবা তেওঁলোকে পাউডাৰজাতীয় কিবা বস্তু মিহল কৰে। আমি প্ৰায় অনুসৰণ কৰি আছোঁ, তেওঁলোকে দেখা পাই আছোঁ, চাই থাকোঁ, কিন্তু আজি আমি অলপ সতৰ্ক হৈ আছিলোঁ যে গাড়ীখন আহিছে, আহি পোৱাৰ পিছত আমি বোলো তেওঁলোকক ধৰিম। তেওঁ অলপ ইফালে ইফালে মানুহ আছে, গেডাৰিংটো চাইছে মানুহ কোনো হেৰি কৰি আছে নেকি। লাষ্ট টাইমত তেওঁলোকে গাখীৰ মিলাব ঠিক ল'ব লওঁতেই আমি আহি পেলাই কেইজনমান আছিলোঁ ইয়াতে ওচৰতে, তেওঁলোকে আমি আহি গাড়ীখন ধৰিলোঁ, ধৰি পেলাই তেওঁলোকক আমি সোধপোচ কৰিলোঁ, বোলো কি কৰিছোঁ কি নাই কৰা। তেওঁলোকে ক'লে যে আমি এনেই আহিছোঁ, এনেই একো নাই মিলোৱা, একো মিলাব অহা নাই, একো কৰা নাই, বোলো এই পেকেটবিলাক কি, এতিয়া পেকেটবিলাক সিহঁতে কৰোঁতে সিহঁতে অলপ লাহে লাহে দুজন কৰি চাই থৈ পলালে। তো আমি পুলিচক মাতোঁ, পুলিচ অহাৰ লগে লগে তাৰ অট' ড্ৰাইভাৰজন, তেওঁ জানে প্ৰায় তেওঁ আহি থাকে বুলি মই গম পাইছোঁ, ইয়াত বহুত মানুহে দেখিছেও। তাৰপিছত তেওঁলোকক পুলিচে এতিয়া বৰ্তমান থানালৈ লৈ গৈছে। মানে কি গাখীৰত পাউডাৰ মিলাই দিয়ে, অকল কেনবিলাকত সোধা পানী আৰু তাত পাউডাৰ পেকেট কিছুমান পালোঁ, সেইখিনি থানাত আমি জমা দিলোঁ, দি পেলাই তাত পাউডাৰ পেকেটবিলাক এটা মিলাই। ধাৰাষাৰ বৰষুণে প্লাৱন নমাইছে উত্তৰাখণ্ডত আৰু বৰষুণৰ ফলতে উত্তৰাখণ্ডত আৱদ্ধ হৈ পৰা 737 গৰাকী লোকক উদ্ধাৰ কৰিবলৈ অৱশ্যে সক্ষম হৈছে সেনা আৰু অভিযানকাৰী দলে। বৰষুণ আৰু ডাৱৰ বিস্তৰণৰ ফলতে ৰুদ্ৰপ্ৰয়াগ জিলাত সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছে এটা ৰাষ্ট্ৰীয় ঘাইপথ। আৰু আমি আপোনালোকক এই মুহূৰ্তত কিছু দৃশ্য দেখুৱাইছোঁ, চাওক অত্যন্ত শিহৰণকাৰী কেনেকৈ পানীৰ ঢল নামিছে, কেনেকৈ তাত উদ্ধাৰ অভিযান চলিছে চাওক।
পথ যোগাযোগ ব্যাহত হওয়ার হেলিকপ্টার ব্যবহার করা হয়েছে। হেলিকপ্টারে উদ্ধার অভিযান করেছে আর এই পর্যন্ত প্রায় 2670 লোক সাহায্য প্রদান করা হয়েছে। পাহাড়ের নামি অহা পানির ঢল আর বুকাই পুতি পেলাইছে ঘর দুয়ার বাট পথ সকল। বহু লোক এটা আবদ্ধ হয়ে আছে উত্তরাখণ্ডত। ভয়ঙ্কর প্রাকৃতিক দুর্যোগের প্রতি লক্ষ্য রাখি উত্তরাখণ্ড সরকারে কেদারনাথ ধাম যাত্রা দুটা দিনের বাতিল করেছে। কেদারনাথ ধামলৈ যোৱা পথৰো ক্ষতি সাধন হৈছে আৰু বহু লোক কেদারনাথলৈ যোৱাৰ পথত আটবাটতে আবদ্ধ হৈ পৰে। অৱশ্যে সেনাই আবদ্ধ হৈ পৰা লোকসকলক হেলিকপ্টাৰৰ সহায়ত উদ্ধাৰ কৰি আছে। ইফালে উদ্ধাৰ কৰা লোকসকলক সোনপ্ৰয়াগলৈ স্থানান্তৰিত কৰা হৈছে। উদ্ধাৰ অভিযানত নিয়োজিত হৈ আছে NDRFৰ 12টা দল আৰু SDRFৰ 60টা দল। তেওঁলোকে নিৰন্তৰ কাম কৰি আছে। এই পৰ্যন্ত উত্তৰাখণ্ডত 11 জনৰ মৃত্যু ঘটিছে, 8 জন লোক গুৰুতৰভাৱে আহত হৈছে। বৃহস্পতিবাৰে পুৱাৰ ভাগলৈকে কেদাৰনাথত প্ৰায় 1000 লোক আবদ্ধ হৈ পৰে আৰু কেদাৰনাথৰ ট্ৰেক ৰুটত 800 লোক আবদ্ধ হৈ আছে। ঠিক মেৰে পিছে আপ দেখ সকতে হে তসবীৰে আপ ৱো দেখ সকতে হে জো 300 লোক সব ইয়াহাঁ পে হেন। और अगर हम गौरीकुंड की बात करें तो गौरीकुंड में करीब करीब 1000 लोग बताए जा रहे हैं, लिंचौली में 700 से 800 लोग बताए जा रहे हैं, 700 से 800 लोग, और केदारनाथ में भी करीब करीब 1000 के करीब लोग हैं जो फंसे हैं, जिनका रेस्क्यू लगातार जारी है। दूसरा जो रेस्क्यू चल रहा है वो लिंचौली से चल रहा है, जो आप देख सकते हैं कि छोटे जो हेलीकॉप्टर है वो हेलीकॉप्टर लिंचौली से लगातार लोगों को रेस्क्यू कर रहे हैं। 7 से 8 हेलीकॉप्टर इस टाइम प्रशासन ने लगाए हैं। लेकिन सबसे ज्यादा जो दिक्कतें यहाँ पे आ रही है वो ये सोनप्रयाग में है। सोनप्रयाग में आप देख सकते हैं पूरा वॉश आउट हो गया है, ये रोड पूरी यहाँ से वॉश आउट हो गई है और यहाँ पे लगातार ऊपर से पत्थर गिर रहे हैं, जिसके कारण यहाँ पे रेस्क्यू के जो काम है वो फिलहाल रुका है। सामने आप देख सकते हैं कि लोग खड़े हैं तो उनको एक एक दो दो करके उनको इस मंदाकिनी नदी के किनारे से लेके आया। आप ये देखिए किस तरीके का रेस्क्यू अभियान रुक रहा है, वो आप ये देख सकते हैं। इस तरह के बड़े बड़े जो बोल्डर पत्थर लगातार ऊपर से आ रहे हैं, वो रेस्क्यू में सबसे बड़ी बाधा बन रहे हैं। সঁচাকৈ যেন প্ৰকৃতিৰ ৰুষ্ট ৰূপ এয়া। আৰু সুউচ্চ পাহাৰেৰে আবৃত হিমাচল প্ৰদেশৰো শিমলা, মাণ্ডি আৰু কুল্লু জিলাৰ যি ডাৱৰ বিস্ফোৰণ হ'ল তাৰ ফলত 2 লোকৰ মৃত্যু ঘটিছে। অত্যন্ত ভয়ানক কিছু দৃশ্য। ৰাজ্যখনত এই পৰ্যন্ত অতি কমেও 53 জন লোক সন্ধানহীন হৈ আছে। ডাৱৰ বিস্ফোৰণৰ ফলত 3খন জিলাত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। সাহায্য আৰু উদ্ধাৰ অভিযান যুদ্ধকালীন গতিত চলি আছে। নিহতৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে। কুল্লু আৰু মাণ্ডি জিলা কৰ্তৃপক্ষই সকলো বিদ্যালয় মহাবিদ্যালয় বন্ধৰ নিৰ্দেশ দিছে। SDRF আৰু NDRFে দিনে নিশাই অভিযান চলাই আছে হিমাচল প্ৰদেশত। ডাৱৰ বিস্ফোৰণৰ ফলত নামি অহা পানীৰ ঢলে উটুৱাই নিছে বাট পথ, ঘৰ দুৱাৰ ইত্যাদি। বায়ুসেনা বাহিনীয়ে হেলিকপ্টাৰৰ সহায়ত আবদ্ধ হৈ থকা লোকসকলক উদ্ধাৰ কৰি আছে। ইফালে ডাৱৰ বিস্ফোৰণৰ ফলত মানালীৰ কেইবাটাও পথ ক্ষতিগ্ৰস্ত হোৱাত সংযোগ বিচ্ছিন্ন হৈছে আন জিলাসমূহৰ সৈতে। কেইবাটাও বৃহৎ অট্টালিকা খহি পৰিছে প্ৰাকৃতিক দুৰ্যোগৰ ফলত। উল্লেখযোগ্য যে গ্ৰীষ্মকালীন ৰাজধানী শিমলাত সমেজ খাদৰ জলবিদ্যুৎ শক্তি প্ৰকল্পৰ সমীপতে সংঘটিত হোৱা সেই ডাৱৰ বিস্ফোৰণৰ ফলত 20 জন লোক নিখোজ হৈ আছে। एक्चुअली यहाँ पर जैसे कि आप सभी को पता है कि यहाँ पर क्लाउड बस्ट यहाँ से लगभग 10 से 12 किलोमीटर दूर है जी, और वहाँ पर क्लाउड बस्ट हुआ और यहाँ पर जो ये इलाका देख रहे हैं मेरे राइट साइड में लगभग 20-25 घर यहाँ पर थे, और जिसमें कुछ यहाँ पर पावर प्लांट भी था, हाइड्रो पावर प्लांट, और साथ ही में यहाँ पर डिस्पेंसरी भी थी और कुछ सिविलियन थे। तो उसमें लगभग अनुमानित है लगभग 40 से 42 लोग यहाँ पर वास्ट अवे हो चुके हैं, और साइड में देख ही रहे हैं लगभग 20-22 फीट के आसपास यहाँ पर मलबा ऊपर से आया है पानी के साथ साथ, और नाइट में लगभग मिडनाइट के दौरान ये मलबा आया है। हाँ, यहाँ पर NDRF की टीम, 2 NDRF की टीम है जिसको 4 पार्ट्स में बांटा गया है, और साथ ही साथ अदर सिस्टर ऑर्गेनाइजेशन है जैसे आर्मी भी है यहाँ पर साथ में, और CISF, ITBP और सिविल पुलिस, और साथ में SDRF और अदर वॉलेंटियर्स वगैरह भी हैं यहाँ पर। और जैसे कि यहाँ पर अनुमानित है हमारे जो NDRF के रेस्क्यूअर्स हैं उस वाले पैच में, वहाँ पर एक मकान्स वगैरह हैं जहाँ पर मतलब कि अनुमानित है वहाँ पर कुछ स्ट्रक हो सकते हैं विक्टिम बॉडीज वगैरह, वहाँ रिकवर होने के चांसेस हैं, तो इक्विपमेंट के साथ वहाँ पर अप्रोच बनाई जा रही है। दूसरा सर्चिंग यहाँ पर भी सर्चिंग की गई है, और लोअर साइड में भी वहाँ पर भी सर्चिंग कंटिन्यूसली, इवन अदर टीमें भी आगे भी लगी हुई हैं NDRF की, और अदर SDRF अदर सिस्टर ऑर्गेनाइजेशन भी लगी हुई है। ये बड़ी ही हमारे लिए जो है वो दुख की बात है। एक्चुअली जैसे कि आप सभी को पता है कि यहाँ पर क्लाउड बस्ट यहाँ से लगभग 10 से 12 किलोमीटर दूर है जी, और वहाँ पर क्लाउड बस्ट हुआ और
ये बड़ी ही हमारे लिए जो है वो दुख की बात है, शोक की बात है, क्योंकि हिमाचल में जो है पहाड़ी लोगों का जीवन ऐसे भी बहुत ज़्यादा मुश्किल होता है और हमेशा हर साल जो है इस तरह की त्रासदियाँ आती हैं और हमारे जो हिमाचल के जो लोग हैं उनके जन माल जमीन की बहुत हानि होती है। तो हमारे प्रधानमंत्री जी ने भी आश्वासन दिया है, उन्होंने खुद पर्सनली सारी चीज़ का ब्यौरा लिया है और उन्होंने आश्वासन दिया है कि हमें जो रिलीफ फंड है उसमें और मदद की जाएगी और होम मिनिस्टर जी ने भी हमें आश्वासन दिया है। मैं भी पार्लियामेंट में जो है अलग अलग मिनिस्ट्रीज के पास जाके जो है कोशिश कर रही हूँ कि हमारे हिमाचल को और सहायता मिले। उसके साथ ही जैसे ही यहाँ पे मेरा काम ख़त्म होता है मैं हिमाचल का दौरा करूँगी और खुद जाके जो है लोगों के इस दुख में उनका हिस्सा बनूंगी। हमारा जो हिमाचल प्रदेश है वो लगभग 70% मेरी कॉन्स्टिट्यूएंसी में ही आ जाता है, तो हिमाचल का जो जितना भी ज्योग्राफिकल एरिया है वो मंडी लगभग 70% उसको कवर करती है। तो नुकसान खैर सारी जगह पे हुआ है पर वो मंडी क्षेत्र में अधिकतर आता है, तो लगभग 1500 किलोमीटर का एरिया है, तो ऐसा तो नहीं कि हम एक साथ में कवर कर सकते हैं उसको, बहुत दूर दूर हैं सारे क्षेत्र, तो जितना हो सकता है उतना अब करेंगे और जैसे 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 स्थिति बनेगी वैसे वैसे कवर करेंगे। यार होते विदाय लो, नमस्कार। माइथन स्टील लहर। ओ सर सुबुरिया।